জাদুময় আলিঙ্গন জাদুকি ছাপি কেতিয়াবা এজন ভাগি পৰা ব্যক্তিক এটা আলিঙ্গনে হয়তো সেইখিনি সময়ত বহু সাহস দিব পাৰে আৰু তেনেকৈ হয়তো এটা আলিঙ্গনে সাহস দিছে বিশ্বকাপৰ ফাইনেলত পৰাজয় বৰণ কৰা বা পৰাজয়ৰ সহ্য কৰিবলগীয়া মেন ইন ব্লু এই জাদুময় আলিঙ্গনেৰে যেন ভাৰতীয় দলক সাহস দিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে হয় পৰাজিত হৈছে বিশ্বকাপৰ ফাইনেলৰ দৰে এখন মঞ্চত চূড়ান্ত খেলখনত য'ত 140 কোটি ভাৰতীয়ৰ হৃদয় ভাঙি পৰিল তাত ভাৰতৰ পৰাজয়ৰ লগে লগে কল্পনা কৰি চাওকচোন সেই খেলুৱৈসকলৰ তেওঁলোকে কেনেকুৱা ধৰণৰ এটা মনৰ স্থিতিৰ মাজেৰে সেইখিনি সময় তেওঁলোকে পাৰ কৰিছে কিন্তু যেতিয়া খেলপথাৰৰ পৰা তেওঁলোকে ড্ৰেছিং ৰুম পালেগৈ সেই ড্ৰেছিং ৰুমত এই ভাৰতীয় দলটোক ভাৰতীয় ক্ৰিকেট দলটোক সাহস দিবলৈ নিজে উপস্থিত হ'ল এগৰাকী ব্যক্তি আৰু তেওঁ আন কোনো নহয় তেওঁ দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী হয়তো প্ৰধানমন্ত্ৰীগৰাকীয়ে এই ধৰণে এটা জাদুময় আলিংগনেৰে কিছু হয়তো দুখ পাতলাব বিচাৰিলে খেলুৱৈসকলৰ যি খেলুৱৈসকলে এই গোটেই টুৰ্ণামেণ্টখনত গোটেই বিশ্বকাপখনত সৰ্বোচ্চ উজাৰি দিছিল কিন্তু ক'ৰবাত যেন ভাগ্য তেওঁলোকক সংগ নিদিলে আৰু ক'ৰবাত থমকি ৰ'বলগীয়া হ'ল ফাইনেলত সেই শেষ পৰ্যায়ত আৰু প্ৰধানমন্ত্ৰীগৰাকীয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ড্ৰেছিং ৰুমত উপস্থিত হৈ সেইখিনি দুখৰ মুহূৰ্তত সেইখিনি সকলো খেলুৱৈ ভাগি পৰা মুহূৰ্তত প্ৰধানমন্ত্ৰীগৰাকীয়ে সাহস দিলে প্ৰত্যেকজন খেলুৱৈক সাৱটি ধৰিলে ভাৰতীয় পেচাৰ মহম্মদ শামী আৰু মহম্মদ শামীয়ে এই ফটোখন আপলোড কৰি তেওঁ লিখিছে নিজৰ ছ'চিয়েল মিডিয়া একাউণ্টত যে দুৰ্ভাগ্যবশতঃ সেই দিনটো ভাৰতীয় দলৰ নাছিল নিজৰ মনৰ কথাখিনি ব্যক্ত কৰি কোটি কোটি ভাৰতীয়ক ধন্যবাদো দিলে নিজৰ পোষ্টত মহম্মদ শামীয়ে তেওঁ ধন্যবাদ জনালে এইবাবে যে ভাৰতীয়ই প্ৰত্যেকগৰাকী ভাৰতীয়ই তেওঁক আৰু গোটেই ভাৰতীয় টীমটো কি ধৰণে ছাপৰ্ট কৰি গৈছে গোটেই বিশ্বকাপত আৰু লগতে তেওঁ ধন্যবাদ জ্ঞাপন কৰিলে বিশেষকৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক এইবাবেই কিয়নো তেওঁ ড্ৰেছিং ৰুমলৈ নিজে আহি তেওঁ সান্তনা দিয়াই নহয় তেওঁ সাহস দিলে আৰু এই ধৰণে কথাখিনি লিখি নিজৰ মনৰ ভাৱ লিখি মহম্মদ শামীয়ে ক'লে যে উই উইল বাউন্স বেক আকৌ উভতিম আৰু ক'ৰবাত নহয় ক'ৰবাত এই বাউন্স বেকৰ কথাখিনি যে লিখিলে মহম্মদ শামীয়ে তাৰ পৰাই অনুমান কৰিব পাৰি যে প্ৰধানমন্ত্ৰীৰ এটা জাদুময় আলিংগনে ক'ৰবাত এই গোটেই দলটো এক শক্তিশালী ৰূপত পুনৰবাৰ প্ৰত্যাৱৰ্তন কৰিবলৈ যেন সাহস কণ দিলে আচলতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক এইবাৰেই নহয় এইবাৰেই তেওঁ ভাগি পৰা এইসকল ভাৰতীয় দলৰ খেলুৱৈক সাহস দিয়া এই ঘটনাটোৱেই নহয় আমি যদি কিছু বছৰ পিছুৱাই যাওঁ আৰু এটা বিশেষ দিনৰ কথা এখন বিশেষ ছবি আপোনালোকৰ সন্মুখলৈ লৈ আনো এই ছবিখনো নিশ্চয়কৈ প্ৰতিগৰাকী ভাৰতীয়ৰ মনত আছে কি ধৰণে সেই দিনটোত চন্দ্ৰযান দ্বিতীয়ৰ বিফলতাৰ পিছত ভাগি পৰা ইছৰোৰ মুৰব্বী কে শিৱানক সাৱটি ধৰিছিল প্ৰধানমন্ত্ৰীগৰাকীয়ে নিজেই হয় চন্দ্ৰযান দ্বিতীয়ই সফলতাৰ মুখ দেখিবলৈ সক্ষম হোৱা নাছিল সফলতা অৰ্জন কৰিবলৈ চন্দ্ৰযান দ্বিতীয় সক্ষম নহ'ল তাত ইছৰোৰ সহ বিজ্ঞানী ইছৰোৰ সৈতে জড়িত হৈ থকা প্ৰত্যেকগৰাকী লোকৰ গোটেইখিনি সৰ্বোচ্চ উজাৰিয়ে তেওঁলোকে সেই চন্দ্ৰযান দ্বিতীয় তৈয়াৰ কৰিছিল কিন্তু চন্দ্ৰপৃষ্ঠত গৈ পোৱাৰ প্ৰায় 2 কিলোমিটাৰমানতেই যোগাযোগ বিচ্ছিন্ন হৈ পৰিছিল আৰু সেইখিনিতে থমকি ক'ৰবাত ৰ'বলগীয়া হৈছিল সেই তেতিয়া কে শিৱানৰ নেতৃত্বত থকা গোটেই দলটো প্ৰধানমন্ত্ৰীগৰাকীয়ে সেইখিনি সময়ছোৱাত তেওঁ নিজে উপস্থিত আছিল বেংগালুৰুত
আৰু যেতিয়া কে শিৱানে এই বিফলতাৰ ফলত বা চন্দ্ৰযান দ্বিতীয় যে চন্দ্ৰপৃষ্ঠ গৈ নাপালে তাৰ বাবে যে শোকত এক প্ৰকাৰ ভাঙি পৰিছিল সেইগৰাকী ইছৰোৰ মুৰব্বী কে শিৱানক সাৱটি ধৰিছিল উভতাৰ সময়ছোৱাত প্ৰধানমন্ত্ৰীগৰাকীয়ে নিজে আৰু হয়তো প্ৰধানমন্ত্ৰীগৰাকীয়ে সেইখিনি সময়ত কি পৰ্যায়ৰ এটা সাহস দিছিল ইছৰোক যে তাৰ মাত্ৰ তিনিটা বছৰ পিছত চন্দ্ৰযান তৃতীয় লৈ সাজু হ'ল ভাৰত আৰু গোটেই বিশ্বকে চমকিত কৰি বিশ্বৰ প্ৰথমখন দেশ হৈ পৰিল ভাৰতবৰ্ষ বিশ্বৰ প্ৰথমখন দেশ ভাৰতবৰ্ষক কৰোৱালে ইছৰোৱে যিয়ে চন্দ্ৰৰ দক্ষিণ মেৰুত গৈ অৱতৰণ কৰিলে অৰ্থাৎ মাত্ৰ এটা সাহস দিয়া মুহূৰ্ত অকণমান সাহসৰ প্ৰয়োজন অকণমান সান্তনাৰ প্ৰয়োজন এটা যাদুময় আলিংগনেৰে আৰু তাৰ পিছত হয়তো এইখিনিয়ে এটা দলক এটা টীমক আগুৱাই লৈ যাবৰ বাবে কি ধৰণৰ এটা সাহস দিব পাৰে এই দুয়োখন ছবিয়ে এই দুয়োটা ঘটনাই হয়তো প্ৰমাণ কৰি দেখুৱাইছে মহম্মদ শামীয়ে লিখিছে উই উইল বাউন্স বেক উভতিব আৰু শক্তিশালী ৰূপত উভতিব বুলি শক্তিশালী স্থিতিৰে প্ৰত্যাৱৰ্তন হ'ব বুলি তেওঁ দৃঢ় বিশ্বাসী মহম্মদ শামী আৰু যি ফটোখন তেওঁ আপলোড কৰিছে ভাৰতীয় ক্ৰিকেটাৰগৰাকীয়ে মহম্মদ শামীয়ে তাত হয়তো তেওঁ এইখিনিয়ে বুজাই দিছে যে যেতিয়া দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে এই ধৰণে নিজে ড্ৰেছিং ৰুমলৈ আহি তেওঁলোকক সাৱটি ধৰি সাহস দিছে তেনেহ'লে কোনো কথাই হয়তো নাই যে ক'ৰবাত আকৌ থমকি ৰ'বলগীয়া হ'ব বা এই পৰাজয়ৰ পৰাই পিছুৱাই যাব ভাৰতীয় দল হয়তো এই পৰাজয়ৰ পৰাই এটা শিক্ষা লৈ আকৌ মূৰ দাঙি উঠিব ভাৰতীয় টীমে আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে হয়তো এই দুয়োখিনি সময়তে এই দুয়োটা ঘটনাতে প্ৰথমে কে শিৱানৰ সেই ইছৰোৰ চন্দ্ৰযান দ্বিতীয়ৰ বিফলতাৰ সেইখিনি সময়ছোৱাত আৰু এতিয়া শেহতীয়াকৈ বিশ্বকাপ ক্ৰিকেটৰ ফাইনেলৰ দিনটোত ভাৰতীয় দলৰ পৰাজয়ৰ সময়ছোৱাখিনিত প্ৰধানমন্ত্ৰীগৰাকী যে নিজেই তেওঁলোকক সাহস দিবলৈ কৈছে সেইখিনি অত্যন্ত গুৰুত্বপূৰ্ণ আৰু প্ৰধানমন্ত্ৰীগৰাকীয়ে নিজেই নিজৰ মানুহক এই ধৰণে আগবাঢ়ি গৈ সান্ত্বনা দিয়া সাহস দিয়া বিষয়টোৱে হয়তো প্ৰত্যেকগৰাকী ভাৰতীয়কে সাহস দিছে যে থমকি ক'তো ৰ'ব নালাগে আগুৱাই সকলোৱে নিশ্চয় যাব পাৰিব কিয়নো আগুৱাই যাবলৈ উন্নতিৰ পথত প্ৰধানমন্ত্ৰীগৰাকীয়ে নিজেই তেওঁলোকক সাহস দিছে